নেটটো অন কৰাৰ লগে লগে বিভিন্ন মেছেজ যে আপুনি কিয় ভিডিও দিয়া নাই আজি ভালেমান দিন হ'ল হয় একেবাৰে মই ভিডিও দিব পৰা নাই কেৱল খুব ডিউটি পৰিছে বহুত ৰাতি ৰাতি হৈ যায় আৰু ৰাতিটো পৰা ৰাতিপুৱা হৈ যায় হয়তো আপোনালোকে নিশ্চয় গম পাইছে আৰু বিশেষ বাতৰি চাতৰি পাই আছে অসমৰ পৰিৱেশটো ইমান ভাল নহয় সেইটো কাৰণে বিভিন্ন ঠাইত দিনে ৰাতে কষ্ট কৰিবলগীয়া হৈছে আৰু কেনেকুৱা গ'ল আপোনালোকৰ পিকনিকবিলাক আৰু জনাব আৰু পিকনিকৰ নামত বাৰু এনেই ৰুমত অলপ ভাত এসাঁজ খালোঁ আৰু বিভিন্ন জেগাত যাম বুলি প্লেনিং কৰিছিলোঁ আৰু সেয়া নহ'ল কাৰণ ডিউটিতে ব্যস্ত থকা হয় আৰু আপোনালোক সকলোকে নতুন বছৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ মোৰ ফালৰ পৰা আৰু সকলো ভালে থাকক সকলোৰে অপায় অমংগলবিলাক ঘৰখনৰ দূৰ হওক আৰু যিসকল ভাইটিসকল ভণ্টিসকল দিনে ৰাতে কষ্ট কৰি আছা জি ডিত ভৰ্তি হ'বৰ বাবে তোমালোককো এইবছৰত ভগৱানে ভালে ৰাখক আৰু মই বোলো আজি কিনো ক'ম এনেকৈ আপোনালোকৰ আগত ভিডিঅ' এটা দিওঁ এইমাত্ৰ ভাত খাই উঠিছোঁহে গা চা ধুই আৰু অলপ পিছত আকৌ হয়তো ওলাই যাব লাগিব আকৌ তেনেকৈয়ে বিভিন্ন জংঘলে হাবি জংঘলে আৰু তাৰ মাজত এনেকৈ ভিডিঅ' দিব নোৱাৰোঁ কাৰণ মই এটা নৰ্মেলি ভিডিঅ' বনাওঁ আপোনালোকে জানেই আৰু এতিয়া বিভিন্ন জেগাত বিভিন্ন ঠাইত কুঁৱলীৰ কাৰণে খুব এক্সিডেণ্ট হৈছে আৰু কালিও সেইটো এটা ডাঙৰ এক্সিডেণ্ট গোলাঘাটতে আপোনালোকে গম পাইছে কেৱল কুঁৱলীৰ বাবে আৰু হয়তো কাৰ ভুল কি হৈছে মই ইমান বিশেষকৈ নাজানো আৰু আপোনালোকেও যদি ফুৰিবলৈ যায় খুব সাৱধান হওক কুঁৱলী কালি এতিয়া আমি হঠাৎ গৈ থাকোঁতে মানে 100 মিটাৰমানত আমি একো দেখাই নাই মানে 100 মিটাৰমান সম্পূৰ্ণ কুঁৱলী তাৰ অলপ গৈ পিনে পুল এটা আছিলে আৰু ফুলটোত ভগৱানে নকয় আৰু অলপ যদি আমি স্পীডত যোৱাহেঁতেন আমি হয়তো তাত সোমালোহেঁতেন মানে সোমাই আমাৰ এও এক্সিডেণ্ট এটা হ'লহেঁতেন আৰু ভগৱানে ক'ত বাচিলোঁ আৰু ইমানে কুঁৱলী আৰু আপোনালোকৰ গাড়ী মটৰবিলাক খুব সাৱধান চলক আৰু গম পাইছে পিকনিক জেগাত বিভিন্ন ঠাইত বিভিন্ন কিবাকিবি খোৱাৰ বাবে বিভিন্ন ঠাইত আপোনালোকক ধৰা ধৰি কৰিছে পুলিচে কেৱল আপোনালোকৰ ভালৰ কাৰণে আপোনালোকো বাচক আনকো বাচক এইটোও ক'ব যোৱা নাই মই যে মই এইখিনি জানো বুলি সেইটো কোৱা যোৱা নাই সকলোৱে জানে আৰু পিকনিক বোলা বস্তুটো এইটো নহয় যেন ক'ৰবাত গৈ পিনে কিবা উৎপাত চুৎপাত কৰি অহা এইটো নহয় ধুনীয়াকৈ যাওক ঘৰৰ পৰিয়ালৰ লগত যাওক ভালকৈ যাওক এতিয়া চাওকচোন আমি আজি চাকৰি জীৱনত ভৰ্তি হ'ল আমাৰো মন যায় তেনেকৈ নহয় জানো সেইটো কাৰণে কিন্তু কি কৰিব ডিউটিৰ কাৰণে ভৰ্তি হ'লোঁ যেতিয়া আৰু এইখিনিতে সকলোৱে কমেণ্ট কৰি আছিলে যিসকল মোৰ লগৰ ভণ্টি ভাইটি হয় যে দাদা আপুনিনো ইণ্টাৰভিউৰ ওপৰত কিয় ভিডিঅ'সমূহ নবনায় মই তোমালোকক এটা কথাই কওঁ মই কিছুমান আজিকালি ইউটিউবত তোমালোকে পাবা আৰু তেওঁলোকে খুব ধুনীয়াকৈ তোমালোকক গাইড কৰি আছে আৰু মোৰ ভিডিঅ'খিনি মই জেনেৰেল ভিডিঅ' বনাওঁ আচলতে মই আছোঁ এতিয়া বাহিৰত ডিউটি কৰোঁ মানে এতিয়া যদি ধৰা মই ফিল্ডৰ চিল্ডৰ বা হেডকোৱাৰ্টাৰ চেডকোৱাৰ্টাৰ থাকিলোহেঁতেন তেতিয়া সেই বস্তুটোখিনি মই ৰাতিপুৱা তোমালোকক ধুনীয়াকৈ দেখাব পাৰিলোহেঁতেন আমাৰ ডিউটিবিলাক আপোনালোকে গম পাইছে কিছুমান ভিডিঅ' জংঘলে চংঘলে দেখে তেনেকুৱাই কিছুমান ডিউটি পৰে নিশ্চয় গম পায় নক'লেও বুজিব পাৰিছে আৰু এটা কথা এইখিনিতে কৈছে তোমালোকক নিজৰ মনটো ডাঠ কৰা যে কিয় নোৱাৰোঁ আৰু খুব সোনকালে যাব নালাগে 4টামান বজাতে যাব নালাগে ধুনীয়াকৈ মুখ হাত ধুই লেট্ৰিন চেটিং কৰি যেনেকৈ আমি ইণ্টাৰভিউ দিবলৈ যাওঁ আগতে আমাৰ দিনত যেতিয়া আমাৰ দিনততো 4টা বজাৰ পৰাই ইণ্ডিয়ান আৰ্মি দৌৰাই দিছিলে অপেন ৰেলী যেতিয়া হৈছিলে মই যেতিয়া দিছিলোঁ আৰু এতিয়া মানে চিষ্টেমটোও বেলেগ হৈছে নহয় জানো এতিয়া আপোনালোক সকলোৱে জানে 7টা 8টামানৰ পৰা ইণ্টাৰভিউ ষ্টাৰ্ট হয় সেইটো কাৰণে মানে 6টামান বজাত যাওক যেতিয়া বেলি ওলাইছে তেতিয়া ধুনীয়াকৈ প্ৰেক্টিচ কৰক আৰু গা গৰম কৰি আপোনালোকে ধুনীয়াকৈ দৌৰক আৰু নিজকে যিমান 100% দিব বিচাৰে 100% দিয়ক আৰু এইটো নহয় যেন কিবা প্ৰটিন খাব লাগে কিবা একো দৰকাৰ নাই নিজৰ মনটো ডাঠ কৰক আমি নেচাৰেলি সাধাৰণ ঘৰৰ পৰাই আমি যাব বিচাৰোঁ নহয় জানো আৰু আমাৰ সাধাৰণ ঘৰবিলাকত প্ৰায় তোমাৰ কলৰ পৰা ডিমৰ পৰা গাখীৰৰ পৰা কুকুৰাৰ পৰা হাঁহৰ পৰা সকলোখিনি পায় তাৰ মাজতে বুট ফল মূল সেইবোৰ খোৱা ধুনীয়াকৈ কুঁহিয়া চুঁহিয়া কিবাকিবি ধুনীয়া খোৱা এতিয়া পালেং আছে খুতুৰা আছে নহয় জানো ভেদাইলতা আছে বিভিন্ন মানে কচু চচু পৰা ধুনীয়াকৈ যেনেকৈ মাহঁতে বনায় সেইখিনিয়ে খোৱা একো বেলেগ বস্তু ইউজ কৰিব নালাগে মোৰ ফালৰ পৰা কৈছোঁ কিছুমান ধৰা ভিডিঅ' চাই এইটোহে খাব লাগিব ষ্টেমিনা বাঢ়িব আচলতে নহয় সেইটো নহয় ধুনীয়াকৈ খোৱা যিটো বস্তুৰ পৰা তোমাৰ শৰীৰটোৱে লাভদায়ক হয় আৰু তুমি নিজেই কষ্ট কৰিব পাৰা মানে নিজকে একদম বান্ধি লোৱা মানে মনটো বান্ধি লোৱা অইনে নোৱাৰিছে ময়ো নোৱাৰিম বুলি সেইটো ভাবি ল'লে নহ'ব নিজে ভালকৈ কষ্ট কৰা চেষ্টা কৰা কিয় নোৱাৰিবা তুমিও পাৰিবা একে ভগৱানে 6জন 2খন হাত দিছে 2খন ভৰি দিছে নিজৰ খালি মনটো ডাঠ কৰিব পাৰিব লাগিব কিয় নোৱাৰিম ময়ো পাৰিম সাহস
আজি মোৰ ভাগৰ লাগিছে, অলপ ভাগৰ লাগিছে, মই নাযাওঁ, নোৱাৰিছোঁ, মগজে কৈ থাকিবতো নোৱাৰিছোঁ, ভাগৰ লাগিছোঁ, কিন্তু তুমি সেই মনটো ভাঙি তুমি আগবাঢ়ি যোৱাটোহে ডাঙৰ কথা। বেছিকৈ কৈছোঁ নেকি অলপ? একো নাই, কোনো বেয়া পাব নালাগে, আপোনালোকে আচলতে কমেণ্ট কৰাৰ কাৰণে আৰু সেইটো কাৰণে এনেকৈ ভিডিঅ'সমূহ একদম দিব পৰা নাই। আৰু আনৰ দৰে বিভিন্ন ঠাই ঘূৰি ফুৰো ন, কাৰণ কিয় ডিউটি ব্যস্তৰ মাজত সেইটো কাৰণে যাব নোৱাৰো, নহ'লে ময়ো ভাল ভাল ভিডিঅ' দিবলৈ মোৰো মন যায় আপোনালোকক ধুনীয়াকৈ কিছুমান বস্তু দেখাবলৈ। তাৰ মাজতো যিসকলে ইমান মোক মৰম চাপৰ্ট কৰি আছে সকলোকে বহুত বহুত ধন্যবাদ, আৰু আপোনালোকো ভালে থাকক, মোকো আশীৰ্বাদ কৰক, ময়ো চাকৰি জীৱনটো ভালে ভালে পাৰ কৰক। আৰু তেতিয়ালৈ শেষত সকলোকে অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ, আৰু যিসকলে প্ৰেক্টিচ কৰিছে গৰম পানী চৰম পানী খাবা, কাৰণ বেমাৰ চেমাৰ কৰি নল'বা, ঠিক আছে? আৰু সকলোকে অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ, আৰু সকলো ভালে থাকক অন্তৰৰ পৰা, সকলোকে লাভ ইউ। তেতিয়া আজি ভিডিঅ'টো ইমানে, আকৌ পুনৰ আন এটা ভিডিঅ' লগ পাম, কেতিয়া বনাব পাৰোঁ সেইটো নাজানো, যিমান সোনকালে পাৰোঁ দিম, ঠিক আছে? দিয়ক সকলোকে, বাই বাই।